নিউজকেন স্বাগতম স্টুডিওত মই পাপুরি প্রথমটো গুরুত্বপূর্ণ খবর অসম পরিবহন নিগমত অবৈধ নিযুক্তি হৈছিল 2274 জন কর্মচারীক ছাটাই নির্দেশ দিছে এটা রাজ্য সরকারে নিয়ম বহির্ভূতভাবে নিযুক্তি প্রাপক বরখাস্তর নির্দেশ দিয়া হৈছে আনন্দ প্রকাশ তিওয়ারীৰ কারণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছে তদানীন্তন পৰিচালন সঞ্চালক আছিল আনন্দ প্রকাশ তিওয়ারী 7 দিনৰ ভিতৰত কর্মচারীক ছাটাই নির্দেশ দিয়া হৈছে পরিবহন মন্ত্রী পৰিমল শুক্লবৈদ্যই জারি কৰিছে নিৰ্দেশনা ইতিমধ্যে পৰিমল শুক্ল মন্ত্রী পৰিমল শুক্লবৈদ্যই আমাৰ সাংবাদিক মৌসুমী শর্মা বৰুৱাৰ ওচৰতে সমগ্র বিষয়টো সন্দৰ্ভত কিছু কথা তেওঁ জনায়ছে কিন্তু এই মুহূৰ্তত পুনৰ কৈছো আমি যে নিয়ম বহিৰ্ভূতভাৱে যেতিয়া নিযুক্তি দিয়া হৈছিল গতিকে এই নিযুক্তি প্ৰাপকসকলক 2270 জনক বৰখাস্ত কৰাৰ নিৰ্দেশ আহি পৰিছে আৰু কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছে আনন্দ প্ৰকাশ তিৱাৰীলৈ 7 দিনৰ ভিতৰতে এই সকল কৰ্মচাৰীক বৰখাস্ত কৰা কথা কোৱা হৈছে ছাটাই কৰাৰ কথা কোৱা হৈছে আৰু এওঁলোকক যেতিয়া নিয়ম বহিৰ্ভূতভাৱে তেওঁলোকক নিযুক্তি দিয়া হৈছিল তদানীন্তন পৰিচালন সঞ্চালক আছিল সেই সময়ছোৱাত আনন্দ প্ৰকাশ তিৱাৰী তেওঁৰ বিৰুদ্ধে অভিযোগ আছে অভিযোগ উত্থাপন হৈছে আৰু এই অভিযোগৰ ভিত্তিতে কাৰণ দৰ্শোৱাৰ জাননীও জাৰি কৰা হৈছে প্ৰেৰণ কৰা হৈছে পৰৱৰ্তী খবৰ দুধনৈ